আবেগৰ ওপৰত ৰাজনীতি বৰ্তি নাথাকে ৰাজনীতিৰ অ আ ক খ শিকিবলৈ এতিয়াও বাকি লুৰিণজ্যোতি গগৈ বিভাজিত বিৰোধী কটাক্ষ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ আবেগৰ আধাৰত যিসমূহ দল হৈছিলে বা হেৰি হৈছিলে তেওঁলোকে হৈছে সাগৰৰ ওপৰত উপনিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বেই গঠন হোৱা অসম সন্মিলিত মঞ্চ নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে হ'ল থানবান তেওঁলোকে এইটো ঐক্যবদ্ধতাটো কংগ্ৰেছে ভাঙিছে আমিতো ভঙা নাই সম্প্ৰতি নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বিৰোধীৰ অৰিয়াউৰিক কটাক্ষ মৰ্চা তৰ্চা এইবোৰ সংবাদ মাধ্যমেহে জীয়াই ৰাখে অসম সন্মিলিত মঞ্চত বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা কংগ্ৰেছৰ প্ৰতাৰণাৰ বাবেই বিৰোধী ঐক্য চুৰমাৰ হোৱাৰ অভিযোগ তুলিছিল মৰ্চাৰ সম্পাদক লুৰিণজ্যোতি গগৈ কংগ্ৰেছক সমালোচনা কৰি মিত্ৰতাৰ ধৰ্ম কেনেদৰে পালন কৰিব লাগে সেয়া কংগ্ৰেছক বিজেপিৰ পৰা শিকিবলৈ কৈছিল লুৰিণে লুৰিণৰ বিজেপিক প্ৰশংসাৰ সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈয়ে ৰাজনীতিৰ অ আ ক খ জনাই হোৱা নাই লুৰিণজ্যোতিয়ে আবেগৰ ওপৰত ৰাজনীতি কৰে বুলি সমালোচনা কৰি মন্ত্ৰী দাসৰ মন্তব্য অসমত কেইবাটাও আবেগৰ ওপৰত হোৱা দল আছে আবেগৰ ওপৰত হোৱা দল সাগৰৰ ঢৌৰ দৰেই নিমিষতে আহে যেনেকৈ নিমিষতে মাৰো যায় তেওঁলোকে হৈছে সাগৰৰ ওপৰত ঢৌ সাগৰৰ ওপৰত ঢৌ নিমিষতে আহে নিমিষতে মাৰ যায় দেখিবলৈ খুব সুন্দৰ বহুত ঢৌ আহিছে প্ৰকাণ্ড ঢৌ আহিছে কিন্তু তাৰ কিন্তু নিমিষতে মাৰ যায় কিন্তু ভাৰতীয় জনতা পাৰ্টী হৈছে কি সাগৰ তলি নিৰৱচ্ছিন্ন ঢৌ ৰাজ্যৰ জনসাধাৰণে দেখা নাপায় দেখা নাপায় কাৰণে বিভিন্ন ধৰণে বিভিন্ন কথা কয় ইফালে লুৰিণজ্যোতি গগৈয়ে বিজেপিত যোগদান কৰাৰ প্ৰসংগত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী দাসৰ কৌশলী উত্তৰ মোৰ সেই পুৰণা ছটা এম এল এ দি পেলাই মই বিজেপি চৰকাৰ কৰিব পাৰিলোহেঁতেন নোৱাৰিলোহেঁতেন মোৰ ছজন বিজেপি বিধায়কেৰে চৰকাৰ নহ'লহেঁতেন হিমন্ত বিশ্ব শৰ্মাক আনিছোঁ কাৰণে আজি বিজেপি চৰকাৰ হৈছে তেতিয়া কংগ্ৰেছৰ পৰা আহিব পাৰে হিমন্ত বিশ্বক বিজেপিলৈ আনিছোঁ বাবেই অসমত বিজেপিৰ চৰকাৰ হৈছে প্ৰিয়ংকা গান্ধীক আমি ল'ব নোৱাৰা কি কথা আছে ৰাহুল গান্ধীক ল'ব নোৱাৰা কি কথা আছে ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী বিজেপিলৈ আহিলেও ল'ব লাগিব যে আজি মই বিজেপি কৰিলে নহ'ব বেলেগক বিজেপি কৰাৰ সুযোগ দিব লাগিব ইফালে পাঁচ সমষ্টিৰ উপ নিৰ্বাচনত আটাইকেইটা সমষ্টিতে বিজেপি মিত্ৰজোঁটৰ জয় হ'ব বুলি দাবী কৰি নিজে দায়িত্বত থকা বঙাইগাঁও সমষ্টিত 30,000 ভোটৰ ব্যৱধানত মিত্ৰজোঁটৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী জয়ী হ'ব বুলি মন্তব্য ৰঞ্জিত দাসৰ বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ